India stay connected with digital services. Stay home, stay safe. Good morning, my dear student. সকলোকে আজিৰ কম্পিউটাৰ ক্লাছ লৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ বহুমূলীয়া সময়টো দিয়াৰ কাৰণে। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ মাইক্ৰ'ছফ্ট অফিচ। মাইক্ৰ'ছফ্ট অফিচৰ বিষয়ে আজি তুলমূল আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ অলপ হ'লেও উপকৃত হ'ব। মাইক্ৰ'ছফ্ট অফিচনো কি সেই বিষয়ে যদি মই কওঁ তেতিয়াহ'লে মই ক'ব বিচাৰোঁ যে মাইক্ৰ'ছফ্ট অফিচ হৈছে এটা পাৱাৰফুল, দক্ষ আৰু সহজে কাম কৰিব পৰা কিছুমান ছফ্টৱেৰ প্ৰগ্ৰামৰ পেকেজ, য'ত বিভিন্ন ধৰণৰ ইণ্টাৰেক্টিভ সৰঞ্জামৰ দ্বাৰা পৰিপূৰ্ণ। আমি যেতিয়া কোনো এটা স্মল কোম্পানী বা কোনো এটা মাল্টিনেশ্যনেল অৰ্গেনাইজেশ্যনত কাম কৰোঁ, মাইক্ৰ'ছফ্ট অফিচে আমাক কিছুমান সৰঞ্জাম দিয়ে যিখিনিৰ দ্বাৰা আমাৰ কামখিনি দক্ষভাৱে কৰাত সহায় কৰে। With the help of Microsoft Office, আমি কি কৰিব পাৰোঁ? ইয়াত এটা লিষ্ট দিছে যে ফাইনেন্সিয়েল ৰিপৰ্ট বনাব পাৰোঁ, প্ৰেজেণ্টেশ্যন বনাব পাৰোঁ, ডকুমেণ্টছ ক্ৰিয়েট কৰিব পাৰোঁ, স্প্ৰেডশ্বীট বনাব পাৰোঁ, পাব্লিছিং, মাৰ্কেটিং মেটেৰিয়েলছ আমি বনাব পাৰোঁ। মাইক্ৰ'ছফ্ট অফিচ হৈছে চাম পপুলাৰ আৰু পাৱাৰফুল এপ্লিকেশ্যন ছফ্টৱেৰ প্ৰগ্ৰামৰ এটা সংমিশ্ৰণ। There are mainly Microsoft Word. Microsoft Wordক ৱাৰ্ড প্ৰচেছিং প্ৰগ্ৰাম বুলি কোৱা হয়। It helps in creating text document. আমাৰ টেক্সট ডকুমেণ্ট ক্ৰিয়েট কৰাৰ কাৰণে আমি মাইক্ৰ'ছফ্ট ৱাৰ্ডত আমি কৰিব পাৰোঁ। ইয়াত এটা ইণ্টাৰফেচ আহিছে য'ত আছে হোম, মেনু অপশ্যনত ইনচাৰ্ট আছে, পেজ লেআউট, ৰেফাৰেঞ্চ, মেইডিং, ৰিভিউ আৰু ভিউ আছে। এই কামখিনিত এই ইণ্টাৰফেচত আমি কাম কৰিবলৈ হ'লে মই ভাবোঁ যিকোনো এজন গাইড লৈ কৰিলে আমি বেছি উপকৃত হ'ব পাৰিম। নাম্বাৰটো হৈছে MS Excel. MS Excelক স্প্ৰেডশ্বীট প্ৰগ্ৰাম বুলি কোৱা হয়। যে চিম্পল এণ্ড টু কমপ্লেক্স ডাটা নিউমেৰিকেল স্প্ৰেডশ্বীট। তাত যিটো ইণ্টাৰফেচ আহিছে ইয়াত সৰু সৰু কিছুমান বক্স আহিছে, তাত টেবুলৰ নিচিনা, তাক চেল বুলি কোৱা হয়। সেই ইণ্টাৰফেচত কাম কৰিবলৈ হ'লে আমি ছাপ'জ ফৰ্মুলা কি বা এক্টিভ চেল কি, ৰেঞ্জ কি, এড্ৰেছ কি, চেল এড্ৰেছ কি, এনেকৈ ফৰ্মুলা আমি ইউজ কৰিব লাগে। গোটেইখিনি বস্তু আমি যিকোনো এজন গাইডৰ আণ্ডাৰত গৈ কৰিলে ভাল হ'ব। তথাপিও মই এটা হিণ্টছ দিওঁ আমি কি বস্তু কৰিব পাৰোঁ। এক্সেলত গৈ আমি ষ্টুডেণ্টৰ মাৰ্কশ্বিট বনাব পাৰোঁ, বিলিং ৰিপৰ্ট বনাব পাৰোঁ, এটেণ্ডেঞ্চ শ্বীট বনাব পাৰোঁ, বেছিক পেৰোল বনাব পাৰোঁ, বিলিং ৰিপৰ্ট বনাব পাৰোঁ, কেছ মেমো বনাব পাৰোঁ। এই গোটেইখিনি বস্তু আমি তুৰন্তে এক্সেলৰ আণ্ডাৰত গৈ আমি কৰিব পাৰোঁ।